কিছুমান বাহিৰৰ মানুহে নাজানে মোক মিয়া বুলি ক'লে বেয়া পায় যে মিয়া সকলক শ্বেৰমান আলী ডাঙৰীয়া আজি হাউচতে কৈছে যে আমি মিয়া বুলি হয় নে নহয় সন্মান সূচক কথাটো মানে অধিবাসী মুছলমানসকলে বেলেগ শব্দ ব্যৱহাৰ কৰাতকৈ মিয়াটো ব্যৱহাৰ কৰিলে ভাল পায় মিয়া ইজ এপ্ৰপ্ৰিয়েট এইটোতো আজি আমাৰ গোটেই বিশেষকৈ অল ইণ্ডিয়া পেপাৰৰ মানুহবিলাকেতো বুজি ল'ব লাগে कि आसाम में मिया सब का एक बहुत ही सपोर्टिव डेफिनेशन है आसाम का इमिग्रेंट मुस्लिम लोग मिया बोलने से खराब नहीं पाते हैं मिया बोलने से वो अपने आप को सम्मानित महसूस करता है वो तो आप लोग कहाँ आए थे आप लोग तो दूसरा धर्म में था ना মুখ্যমন্ত্রী মহোদয় এইটা শেরমান ব্যক্তিগত মন্তব্য হবেন কারণ হি ইজ নট অথরাইজ বাই দা অল ইমিগ্রেন্ট মুসলিম মেমি হিজ ওন অপিনিয়ন আমি এটাই আপনার আসু নাই নিয়বর্তন এখন পাত্রে আচ্ছা আমাৰতো চেঙাৰ বিধায়কৰ ঘৰতে মিয়া কবিতা লিখা মানুহো আছে হয় নে নহয় নিজেও লিখে মিয়া কবিতা আমাৰে আচামকা অধিবাসী মুছলিম এটা বাক্য এটা বাক্য মই কৈ দিওঁ কি বুলি মাতিলে ভাল পায় সেইটো কেই পায় বুলি পৰিচয় দিম ইয়াৰ ওপৰত মুখ্যমন্ত্ৰী মহোদয় যদি এতিয়া আলোচনা মাতে মাতে তেতিয়া অনলীয় বিধায়ক সন্মানীয় বিধায়ক আশ্ৰা ফুলে নিজে ক'লে ডাঙৰীয়াই নিজে ক'লে যে মই মোৰ পৰিচয়টো মিয়া বুলি দিম এইটো ক্লিয়াৰ মিয়া কবিতাই লিখে খালি মই কওঁ অসমীয়াটো ভাঙিছোঁ কি নিলিখিবি নিজাকৈ কিবা এটা লিখ বুলি এইটো বেলেগ কথা কিন্তু অসমত তাক মিয়া আই ডিফেণ্ড আই এম নটিয়া আই এম এছ এম ইছ মানুহ এজনৰ পৰিচয় আমি এজন ভাৰতীয় জনগোষ্ঠীয় প্লিজ চিট ডাউন আচ্ছা হ'ব আছে এইটো বিষয়ে আমি কেতিয়াবা ভাবো এইটো নিজৰ নিজৰ ৰাইজ মইতো ভাবো যে হাউচত এটা প্ৰস্তাৱে আহিব লাগে যে অধিবাসী মুছলমানসকলক আমি কি বুলি মাতিব লাগে এইটো শ্বেৰমানদাই এটা আনিব পাৰে মহাম সন্মানীয় বিধায়ক কাৰণ নহলে আমাৰ কষ্ট হয় মই অকণমান মিয়া বুলি কৈ দিওঁ মোক এই নেশ্যনেল ৰিপৰ্টাৰ বিলাকে কয় আপ মিয়া বুল দিয়াহে মিয়ে বোলে ইয়াৰ কিয় বোলো আছাম মে মিয়া বুল নেচে লোক মোচটো আচ্ছা পাতে আপলোক ইহা খাৰ পাতেহে বাংলাদেশী সন্দেহযুক্ত বাংলাদেশী কোৱাতকৈ মিয়া প্লিজাৰ্জাৰ প্লিজ ৰাভা গাৰো বড়ো মিচিং মৰাণ মঠক অল আৰ এছামিজ মি আৰ অল্ছো মিচিং মি আলো লাইক দিছ বট বট এনেকুৱা ক'ব লাগিব মৰাণ মঠক ৰাভা গাৰো বড়ো মিচিং ইকুৱেলি ইকুৱেলি মি আৰ অল্ছো লাইট টু মইতো অসমীয়া কবৰ কাৰণে ৰখি আছো যোনদিনাখন আজমল চাহাবে হুইপ দি দিব যে চব ঘৰত দুটা বাচ্ছা হব লাগে সিদিনাখনে মই কৈ দিম এইবোৰ আপোনালোকৰ ধুবুৰীত ৰিজাল্ট কি হয় মই নাজানো মইতো তাত নাই মই নাজানো কিন্তু তথাপিতো আজমল চাহ অসমীয়া অসমত জানে যে মুছলমান সমাজৰ ভিতৰত তেওঁ এজন বৰিষ্ঠ ব্যক্তি বয়সৰ ফালৰ পৰা পাণ্ডিত্য চব আছে এবাৰ যদি ইউ ডি এফে আৰম্ভ কৰি দিয়া নহয় যে অসমত মুছলমানৰ সন্তান দুটা হব লাগে মই ভাবো তেতিয়া আৰু কোনেও আপোনালোকক অসমীয়া নহয় বুলি নকওঁ সৰু এটা কথা আজমল যি কাম কৰিছে মই মুখ্যমন্ত্ৰীৰ পৰা সেইটোৱে বিচাৰো শিক্ষাৰ ক্ষেত্ৰত আজি নাই নাই অসমত অসমত যেনেকুৱা ধন্যবাদ এটা দিব লাগে যিমান বাৰ মোক ধমকি দিলে মোক কিমান অখিল গগৈ আছে ন অখিল গগৈ নাঙৰীয়া মই এটা প্ৰুভ কৰিব লাগিছিল নহয় যে মই সাম্প্ৰদায়িক নহয় বুলি গতিকে মই অলপমান তেওঁলোকক সময় দি দিলো যাতে মই সাম্প্ৰদায়িক নহয় বুলি প্ৰুফ হৈছিল